Om Namah Shivaya, Om Namah Shivaya, Om Namah Shivaya. Nohoro piyas nokhua hokolo karone eta simple recipe. Hello friends, welcome back to my YouTube channel. Moi maini apunor ebar mor onya TV dole swagatam janaisu. Akha koru hokolu bhale ase. Amaru bortoman bhal beya majere. Aru etia jas loratuk thoi ahi moi ghor paisohi basistapot thaloge basse loi jahi school le. Aru eginna pray 500 din hoi gol video dibo pora nai karon mu gatu man ta bhal nasile. Aru hospital le ahaja kori thikibologia hoise hetu karone mane video bilak diute akoman kheli meli hoise iman gesed hoi ase imane ges hoise iar mane bilak sob manuhoi hoise mu logote kijani sai 5 jani man manuhor mane hospitalot mane saline choyat hoise muku etene dore saline di thoisile aru 500 দিন মান ভিডিও নহয়া কারণ মানে ভিডিও দিয়া নাই কারণে ভাবিলো আজি বহুদিন মোরত এটা দি দিউ কারণ ভিডিও কই থাকিলে কই থাকিবলে ইচ্ছা যায় আৰু নকইলে মানে কিবা মনটো ভাল নালাগে কারণ আমি ভিতৰতে থাকো কিনো হেনকা কাম কৰিম একো কাম বন নাই হেতু কাৰণে ভিডিওটা বনাই ভালকে কিমানখিনি ভাল কৰিব পাও বা কিমানখিনি ভালকে কথা কব পাইছো হেতু কাৰণে মানে ভিডিওটো কৰো আৰু চাও মানে কেতিয়াবা নিজকে নিজে পাইছো নে নাই কথা কব মা নিজেও হিকিছো কিবা এটা বা এডিটিং কৰিবলৈকে হিকিলো বা থাম্বনেইল বনাবলৈকে হিকিলো হেতু কাৰণে মানে ভিডিওটো কৰো ভিউৱাস পাও নে পাও হেতু পিছৰ কথা ভিউ মানে ভিউৱাস পাও নে পাও বা সাবস্ক্রাইবাৰ পাও নে পাও হেতু পিছৰ কথা কিন্তু নিজকে নিজে কথা কবলে পাইছো নে নাই কিছু নে নাই হেখিনি কই মানে হেখিনি কে মানে কইবলকে ভিডিওটো কৈছো আৰু তাৰ ওপৰিও মানে অলমান যে মই এটো আপোনাক দেখাব পাইছো বা হিকাব পাইছো হেখিনি কইবলে চেষ্টা কৰি আছো আৰু আপোনকে মৰম আখিবা দি যাব বুলি আখা থাকিল আজি এতিয়া যাম মানে ওচৰে মন্দিৰলে আজি হাউন মাহৰ 1 তাৰিখ আৰু হোমবাৰ ভাবিছো আপোনাকো দেখুৱাই দিম হেতু কারণে ভিডিওটো ৰাতিপুৱা ষ্টাৰ্ট কৰিলোঁ লৰাটোক থৈ আহি মেলি মানে এতিয়া আৰু বাকী ঘৰৰ কামবিলাক মানে কৰোঁ তাকে হ'ব 12টামান বজাত আহি পাবহি এতিয়া বাজিলে 7:30 আৰু ৰাতিপুৱা 7টা বজাতে মানে গোটেইখিনি ঘৰৰ পৰা মানুহ ওলাই যোৱাৰ দৰে হয় আৰু মই অকলে থাকি হ'লে এতিয়া ঘৰৰ কামখিনি মই কৰি লওঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা থাকিল আৰু যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকক কৈছোঁ চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰি দিব যদি ভাল পাইছে আৰু যদি বেয়া পাইছে কথা নাই নকৰিলেও আৰু কি আৰু যা যেনে ইচ্ছা মানে যদি ভাল পায় কৰিব মানে নকৰিলেও কথা নাই আৰু এনেদৰে ভাবিছোঁ আৰু ভিডিঅ' দিয়ে থাকিম আৰু কাৰণ নিজৰ মানে মেমৰিবিলাকে ইয়াতে সময় থৈ দিম ইউটিউব চেনেলটোতে ভৱিষ্যতে চাবৰ কাৰণে এতিয়া কামখিনি কৰিলোঁ ফ্ৰেণ্ডছ আহিলোঁ আহি পেলাই এতিয়া পূজা কৰি আহিলোঁ ঘৰতে নিজৰ ঘৰৰ মন্দিৰত আগতে পূজা কৰি লৈছোঁ তাৰপিছত এতিয়া মন্দিৰলৈ যাবলৈ মানে ৰেডি হৈ আছোঁ ইমান দেৰি হৈ গ'ল এতিয়া বাজিলে 7:30 ল'ৰাটোকো আনিবলৈ যাবৰ সময় হ'ব এতিয়া 12টা বাজিব এতিয়া বেছি দূৰ নহয় ওচৰতে সেইটো কাৰণে ভাবিছোঁ পটাপট দি আহোঁগৈ কিনা মানুহগৰাকী হোৱা নাই তেওঁ যাব লগতে আৰু মেখেলা চাদৰ বিচাৰোঁতে ইমান দেৰি হৈ গ'ল যেন মেখেলা চাদৰ পিন্ধা অভ্যাসবিলাক গুচি গৈছে ইয়াত আমি নিপিন্ধো এনেকৈ আৰু শাড়ী আছে ওলাই কিন্তু পেটিকোট পালে ব্লাউজ নাপাওঁ ব্লাউজ পালে পেটিকোট নাপাওঁ তেনেদৰে বিচাৰি বিচাৰি গোটেইখন মানে যেনে তেনে কাপোৰ উলিয়াই থৈ দিছোঁ আৰু এতিয়া এইযোৰকে পালোঁ ফটাফট মুখৰ আগতে এইযোৰতে মানে এইযোৰকে পিন্ধিলোঁ পিন্ধি পেলাই এতিয়া যাওঁ মন্দিৰলৈ আৰু পূজাখিনি কৰি থাকোঁগৈ নিজৰ মানে মেখেলা চাদৰযোৰ নিপিন্ধিলে ভালেই নালাগে সেইটো কাৰণে যিমানেই আপুনি শাড়ী নাথাকক লাগে আপোনাৰ ওচৰত কিন্তু আমি অসমীয়া মানুহ সেইটো কাৰণে মেখেলা চাদৰযোৰ লাগে আৰু শাড়ীখন নিপিন্ধি ভাবিলোঁ মেখেলা চাদৰযোৰকে পিন্ধি যাওঁ যিযোৰ পাইছোঁ আৰু সেইযোৰকে পিন্ধিলোঁ এতিয়া এয়া ওলাই মেলি এইফালে মন্দিৰ ধুনীয়াকৈ ধুনীয়াকৈ এনেদৰে গাখীৰত এনেদৰে গোলাপ ফুল আৰু চাউল এইফালে তিলক লগোৱাকৈ ফুট লৈ থৈছোঁ ৰঙা এনেকৈ ফুটৰ ডাব্বা এটা এনেকৈ আৰু এয়া আকৌ সৰুকৈ কপাহ লৈ লৈছোঁ এয়া মোৰ মানে নৱৰাত্ৰিত ন কইনাক খোৱা এয়া চুৰি তুৰি আছিলে সেইবিলাকো দান দি থৈ আহোঁগৈ তাতে থৈ আহোঁগৈ মন্দিৰত আৰু এইফালে বেলপাত্ৰ আছে এই ঘিউ লৈ লৈছোঁ তাতে চাকি জ্বলাম আৰু এইফালে ধূপ আৰু এয়া চাউল লৈ লৈছোঁ মানে এইফালে মাছেজ মানে বক্স লৈ লৈছোঁ এইটো নহ'লে পাবলৈ দিগদাৰ হ'ব পাৰে নাই এইখিনিয়ে আছিলে বস্তু এইখিনিয়ে লৈ যাওঁ এতিয়া মন্দিৰলৈ ওচৰতে কাৰণে মন্দিৰটো বেছি ষ্টাইল মিষ্টাইল কৰা নাই আৰু যেনেকৈ মানে পটাপট পাইছোঁ সেনেকৈ ওলাইছোঁ আৰু মেখেলা চাদৰ মানে কি মেখেলা চাদৰ সেনেকৈ ইয়াত মোৰ অনাও হোৱাও নাই আৰু যিবিলাক আনিছোঁ সেইবিলাক আৰু এনেদৰে আগৰ আৰু এইবিলাক আগৰে আনি থোৱা আৰু নতুনকৈ সেনেকৈ মেখেলা চাদৰ লোৱা হোৱাও নাই আৰু ঘৰলৈ গ'লে ল'লেও তাতে থৈ অহা যায় কাৰণ ইয়াৰ পৰা আকৌ লৈ যোৱা তাৰপৰা লৈ অহা এইবিলাকত কৰি থকাত চাই বোলো তাতে থাকক তেতিয়াই মানে ঠিকে আছে তাত থাকিলে আৰু ধৰক তেতিয়াহ'লে মন্দিৰত লগ পাই আছে বৰষুণৰ কাৰণে পূৰা পানী পানী ভৰি আছে এইবিলাক জেগা জংঘল জংঘল চাপলি ধৰিও তাৰ কাৰণ হয় বস থা ঠিক হে তবিয়ত হনুমান লিঙ্গ
Di bitarat matarani mandi bisa dekhay aso sai thakibo. Febi me bola, selo didi. Mujhe nahi pata tha kidhar me mandir hai. Nahi kya pata? Nahi, main piche wale mandir to hai. Anuj jay karo. Anuj dal dijiye. Matarani mandir rahisu Ma Kali Anuj, Anuj, kita deh. Pasti ya. Ini file apa gue? Bawa hati mau itu lihat malam tuh apa? Besi dulu nih harus sholat ya. Lan dulu, petul petul ada ya mandi me. Hello guys, ahi palu hi mandi apa? Barata aja pas minit gue sih, ekstrem barata baza agote mana? Jangan hekoi gue sih, tiada apa itu. Angkut angkut, kalau latu jen gue sih aku mani putu tu, khuska utah mana? Aku mana dayu gue sih, kini angkut pas minit mandi lagi lebih sih nela gitu. Ekdua minit mandi tuh ahi palu hi, aduh. Ahilu itu kapokan yang kulu kulipe lalu kan kita jangan kota pot, tapi sete mau aja kene dore, ekdom nyamis, mana ada nu hulu nih dia ke, dali bonam, aku beli ke kuno bonam, alu pitik ya bonam sekarang, kene dore bonam, apun ke sabo video tuh hepol ke kene dore, apun alu tuh kene dore bor takhile, ekdom nu hulu piyas nih dia ke sabo payibo, alu kayu hasa ke bahu thal lage, mau agoti kene dore bahu thal kayu sun, noboratit no no mana duga mana no no din aku he no din at mana kami ini dulu ya hari no din kau no hor pias nih kau ke dia jadi lah kapan ini halal lo tapi setelah itu ani aku nggak lupa ya lo itu ke sekolah pak ani boleh jalan teh upora darbo iman niat ya sesuatu ting acting apel nak kaya boleh mukbas ya apel mami kaya ga or me ice cream kau ga enak kuat kuat di boleh gaya sama baby tu Iman, budia aku cina sekolah apa agam? Ibu la ice cream kah, mami apel kah bo? Hah, apel mami kah ya? Bos macam nata kah sih nana? Kontak kota konda, aru kontak kota mama ya? Baal abis nak kah bo sih nana anu? Hah, ata ya anu ko? Nai ata ya? Nizi kapu liya, ko digol-digol kapu pini pui sih. Iman, sokno ata digol pini kapu pini ya, iya kapu pini ya sih. Eh itu lah jeans, jeans apa ya? Kue ni pina iman sok no ya, awet ya. Eh lora tu kuai pula, dia tak kuai dulu. Sekolah pahin, nala bor, pang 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 kue dekai. Ini hui gol, dia mau bunai dong gue bahar kita. Dia bunai dong bahar bahar karena ya ready kue risu. Dahil ebati hampunan hoi, ya ebati kue laman komas se, eri hisen. Ya ikin, lop mandi kan? Dia thodim. Kini dia thodim, dia leke. Porat gue kapok ini melihat yang gue. Kalau file, nama korup maliknya. Ekon porto garden kau cuci sehi sana. Bal lagi nader garden kau cuci le. Kintu, bal keseng keseng hanya sepele rumu bunaya sekitar ini. Thank you.
আর এই ফেলে দি থৈছে ভেন্ডি সেন্ডি কিবা কিবি এই তো তলর এটা লাগি আছে টিয়নে কি এটো এই ফেলে দি থৈছে ভেন্ডি গস কি ধুনিয়াকে প্লাস্টিকৰ বটলতে এনেকে দি থৈছে ভেন্ডি লাগিব আৰু বেছি হেৰি নাই গছজোপা আছে সেইটো ভাল হৈছে বেঙেনা লাগি আছে বতৰৰ অৱস্থা ইমানটা ভাল নহয় দেখিছেনে নাই বৰষুণ আহোঁ আকৌ ভাল কৰে আকৌ বেয়া কৰে এনেদৰেই আছে আমি তলৰ ৰুমত থাকোঁ একেবাৰে তাৰপিছত লাগি থাকোঁ ভাতকেইটা বনাওঁ গৈ চাৰিও ভিডিঅ' একদম শেষলৈকে আৰু এইটো মানুহৰ ফালে পিছে পিছে এইটো মানুহৰ পিছে পিছে যথেষ্ট ভয় লাগে কেতিয়াবা কিন্তু তাৰ আগত আৰু ভয় ভয় ভাবটো নেদেখাওঁ কুকুৰটো আগত দালিখিনি অলপমান এই 5 মিনিটমানৰ নহ'ল চাগে সম্পূৰ্ণ এনেদৰে ভালকৈ ধুই পেলাই এইখিনি এতিয়া কুকাৰ কুকাৰ ল'ম কুকাৰত উঠাই দিম এইখিনি ভালদৰে দালিখিনি ধুই ল'লোঁ ধুই পেলাই এতিয়া কুকাৰটো বাকি দিম আৰু এইখিনি পানী দিছোঁ পানীটো আপোনালোকৰ হিচাপ অনুসৰি দিব যদি বেছি দিয়ে তেতিয়াহ'লে আপোনালোকে দাইল কেইটামান বেছিকৈ দিব আৰু আৰু গম পাইছে পানী কম দিলে দাইলো কম দিব আৰু বেছিকৈ পানী দিলেও ভাল নহয় একেবাৰে কমকৈ দিলেও নহয় এটা মানে মধ্যমীয়া হিচাপতে দিব এইখিনি এতিয়া মই এইখিনি হালধি দি লৈছোঁ নিমখটো অকণমান দিছোঁ বেছি দিয়া নাই এতিয়া এইটো এতিয়া কুকাৰটো মই পাতি দিলোঁ এতিয়া এই কুকাৰটো মানে চাৰিটামান হুইচেল আহিবলৈ দিম তাৰপিছত গেছৰ ফ্লেমটো বন্ধ কৰি দিম এতিয়া 4টা মানে যেতিয়ালৈকে হুইচেল আহে তেতিয়ালৈকে আমি যিখিনি তৰকা লগাম সেইখিনি চাই লওঁ লৈছোঁ সৰু চাই দুপিলা তেজপাত এয়া এক মানে আধা চামুচতকৈ কম মই জিৰা গোটা জিৰা লৈছোঁ 3টা শুকান জলকীয়া লৈছোঁ কেঁচা জলকীয়া 4টা লৈছোঁ আৰু ডাঙৰ চাই 1টা বিলাহী লৈছোঁ এতিয়া এইখিনি বিলাহীটো কাটি লওঁ জলকীয়াকেইটা সৰু সৰুকৈ কাটি লওঁ বাকীখিনি কাটিবলৈ দৰকাৰ নাই আৰু বস্তু এইখিনিয়ে আছিলে আজি তৰকা লগোৱা আৰু চাই দিব ধুনীয়াকৈ গলি গৈছে এইখিনি অকণমান হাতাই দি এনেকৈ কৈ দিলে গোটেইখিনি ধুনীয়াকৈ ভাজি ল'লোঁ কেৰাহীখন পাতি ল'লোঁ কেৰাহীখন গৰম হোৱাৰ লগে লগে মিঠাতেল দিছোঁ মিঠাতেলৰ পৰিমাণটো জোখতে দিছোঁ বেছিকৈও দিয়া নাই মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে ইয়াত গোটা জিৰা শুকান জলকীয়া আৰু তেজপাতখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে ৰঙচুৱা হোৱালৈকে ভাজি থাকিম আৰু গোটেইখিনি ৰঙচুৱা হোৱাৰ পাছত ইয়াত কাটি ৰখা বিলাহীখিনি আৰু জলকীয়াখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে লৰাই থাকিম যেতিয়ালৈকে নিসিজে আৰু এতিয়া ইয়াত নিমখ দি দিছোঁ নিমখ আগতেও দিয়া আছে কাৰণে এতিয়া কমকৈ দিছোঁ আৰু এতিয়া গোটেইখিনি ভালদৰে লৰাই ল'ম আৰু এখন ঢাকনেৰে ঢাকি দিম গোটেইখিনি তেতিয়া সোনকালে সিজিবৰ কাৰণে হালধি দিয়া নাই হালধি আগত কুকাৰত দি থোৱা আছে কাৰণে এতিয়া ইয়াত হালধিটো দিয়া নাই আৰু এনেদৰে যেতিয়ালৈকে বিলাহীখিনি নিসিজে তেতিয়ালৈকে এনেদৰে বাৰে বাৰে ঢাকনখন বন্ধ কৰি কৰি এনেদৰে লৰাই থাকিব গোটেইখিনি বিলাহী গলিও গৈছে আৰু বিলাহীৰ পৰা তেলটো ওলাবলৈ ধৰিছে এনেকুৱাতে মই দাইলখিনি ঢালি দিছোঁ আৰু কুকাৰটো আওখালি অকণমান পানী দি দিছোঁ এতিয়া এইখিনি ভালদৰে উতলিবলৈ দিম আৰু এইয়া দাইলখন উতলিবলৈ ধৰিছে এতিয়া দাইলখন ভালদৰে উতলিবলৈ দিছোঁ আৰু যদি কেঁচা ধনিয়া আছে তেতিয়াহ'লে কেঁচা ধনিয়া কাটি দিব মই অকণমান কেঁচা ধনিয়া কাটি দিলোঁ আজি দাইলৰ ৰেচিপিটো এইটোৱে আছিলে যদি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু একেবাৰে চিম্পুল হয় গম পালেই ইয়াত মই আদা নহৰু পিঁয়াজ একোৱেই দিয়া নাই একেবাৰে চিম্পুল হয় আৰু একো মা মছলাও ব্যৱহাৰ কৰা নাই এনেদৰে খালে আমাৰ মানে দেহৰ স্বাস্থ্যৰ কাৰণেও ভাল এনেদৰে মাজে সময়ে খাই থাকিব লাগে ৰেচিপিটো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু মাজে সময়ে এনেদৰে আদা নহৰু নিদিয়াকৈ মানে আদাটো বা পাৰি দিয়কচোন নহৰু চহৰু নিদিয়াকৈ এনেদৰে মাজে সময়ে এনেদৰে বনাই খাই থাকিব লাগে ভাত পানী বনাই মানে ৰেডি হৈ ল'লোঁ আৰু এতিয়াতো মই নাখাওঁৱেই আজিটো সোমবাৰ সেইটো কাৰণে মই এতিয়া অলপমান চুজি হালোৱাকৈ খাম কাৰণ কেলৈ টেবলেট খাই আছোঁ কাৰণে কিবা এটা নহয় কিবা এটা খাবই লাগিব একেবাৰে বিনা একদম লঘোণত থাকিব নোৱাৰা হৈছোঁ আগতে পাৰিছিলোঁ যেনেকৈয়ে নহওক লাগে এতিয়া নোৱাৰা হৈছোঁ আৰু এতিয়া হাজবেণ্ড আৰু ছোৱালীজনী আহিলে
ধুনিয়াকে ভাগিতা খাব পাৰো আৰু মানে খাব মানে কি ধুনিয়াকে ভাগিতা খাবহি আহি আৰু এইফালে এইফালে ল'ৰাটো উঠাই নাই হৈহি হৈয়ে আছে তাকো উঠাই পেলাই খুৱাই দিম শাওণ মাহত মই এনেকুৱা আপোনালোকক মানে নহৰু পিঁয়াজ নিদিয়াকৈ ৰেচিপি আগবঢ়াই থাকিম চাব আপোনালোকে মৰম দিব আৰু আজি ভিডিঅ'টো ইমানখিনি আছিলে যদি ভিডিঅ'টো লাইক এটা কৰি দিব আৰু মোৰ চেনেলত যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট এটা কৰি দিব মানে ৰেচিপিটো কেনেকুৱা হৈছে বা আপোনালোকে খাইছেনে নাই খোৱা এনেদৰে কেতিয়াবা নহৰু পিঁয়াজ নিদিয়াকৈ আজিলৈ আহোঁ পুনৰ এটা অন্য ভিডিঅ'তে আপোনালোকক লগ পাম তেতিয়ালৈকে বাই বাই।